নমস্কাৰ, ঈশান নিউজৰ দৰ্শকসকলক মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো। আন্ধাৰৰ সুযোগ লৈ চোৰে চলাইছিল অভিযান। চোৰে আন দিনাৰ দৰেই আজিও বিশেষ অভিযান হিচাপে কালিৰ দিনটোক বাছি লৈছিল। অৱশ্যে কেইবাটাও চোৰৰ বিফল অভিযান হ'ল হাজোত। হাজোত দেখিবলৈ পোৱা গ'ল চোৰৰ সতীৰ্থই এৰি থৈ গ'ল আন এজনক, আৰু বাকীসকলে গৃহস্থৰ সজাগ থকাৰ সম্ভেদ পোৱাৰ পিছতেই পলায়ন কৰিলে, কিন্তু লগৰ সতীৰ্থগৰাকীক এৰি থৈ গ'ল, আৰু যাৰ ফলশ্ৰুতিত খেৰৰ ডোমৰ মাজত পৰি থাকিব লগা হ'ল এটা চোৰ। এই মুহূৰ্তত বিতং তথ্য লৈ আহিছোঁ ঈশান নিউজৰ দৰ্শকসকলৰ বাবে। আন্ধাৰৰ সুযোগ লৈ চুৰি কৰিবলৈ আহি গৃহস্থৰ ৰূপত পৰিছে এটা চোৰ। হাজোৰ সৌৰমুৰিত নিশা উত্তেজনা, মুৰ্মুষাৰ অৱস্থাত খেৰৰ ডোমৰ পৰা উদ্ধাৰ কৰা হয় চোৰক। কেইবাটাও চোৰে চুৰি কৰিবলৈ আহিছিল এখন দোকানৰ সামগ্ৰী। গৃহস্থ সজাগ হোৱাৰ সম্ভেদ পাই কেইবাটাও চোৰে কৰিলে পলায়ন। সেই সময়তেই লপা থপা দিলে এটা চোৰক। ঘটনাস্থলীত গঁয়া আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। আমি পুনৰবাৰ কিছু সংশোধন কৰিবলৈ চেষ্টা কৰিম। গঁয়া আৰক্ষী উপস্থিত হৈছিল, আমি কয়া আৰক্ষী উপস্থিত হৈছিল আৰু কয়া আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আমি কিছু আপডেট কৰিবলৈ চেষ্টা কৰিম। আৰু হাজোৰ সৌৰমুৰিত চোৰক দিলে গণপ্ৰহাৰ। হাজোৰ সৌৰমুৰিত নিশা উত্তেজনাময় পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হয় আৰু দোকান চুৰি কৰিবলৈ আহি গৃহস্থৰ হাতত ৰোষত পৰে এজন চোৰ। আৰু সৌৰমুৰিৰ কদম তলত থকা এখন দোকান ভাঙি চুৰ কৰিবলৈ আহিছিল ছয়জনীয়া এটা চোৰৰ দল। অৱশ্যে সতীৰ্থই গৃহস্থ সজাগ থকাৰ সম্ভেদ লাভ কৰিলে, যাৰ ফলশ্ৰুতিত এজন সতীৰ্থক বিপদত এৰি থৈ গ'ল, যাৰ ফলশ্ৰুতিত এনেধৰণে ৰাইজৰ লপা থপা খালে এটা চোৰে, আৰু খেৰৰ ডোমৰ পৰা উদ্ধাৰ কৰা হয় চোৰটোক। এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ, গণপ্ৰহাৰৰ সন্মুখীন হয় এটা চোৰ। চোৰটোৰ পৰিচয় বৰ্তমানলৈকে উদ্ধাৰ কৰা হোৱা নাই আৰু কয়া আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা কৰিছিল নিশাৰ ভাগতেই। আমি এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাই আছোঁ, এটা খেৰৰ ডোমৰ মাজত উদ্ধাৰ কৰা হয়। এই মুহূৰ্তত মন্তব্য আছে, মন্তব্য শুনাম। শব্দ শুনা পাওঁ মোৰ, তাৰপিছত উঠি আহি দেখা পাওঁ যে মোৰ দোকানত সম্পূৰ্ণ খুলি লৈ মোটামুটি এটা দলে আৰু গোটেইখিনি বস্তু নি পেলাই শেষ কৰিছে। তাৰে ভিতৰত লাষ্টৰ যিজন আছে, যিজনক মানে কি মই ধৰোঁ, মোৰ কেছ বাকচটো, খালী কেছ বাকচটোহে তাৰ লগত থাকে, বাকীখিনি লৈ তাৰ হেৰি কৰে আৰু কিবা কিবি খুচুৰা পইচা আছিল সেইখিনি লৈ কেছ বাকচটো হেৰি তাক ধৰোঁ মোৰ দোকানৰ সন্মুখত। তাৰপিছত সি কি কৰে মোক মানে কি ধকা দি মোৰ মন্দিৰৰ ৱাল ভাঙি পেলায়। তাৰপিছতো মই তাক ধৰি মানে কি ৰাইজৰ আগত মানে কি ধকা দিওঁ। আজি 45 মিনিট মানে কি হ'ল, মই কিবা কিবি শব্দ শুনা পাওঁ মোৰ, তাৰপিছত উঠি আহি দেখা পাওঁ যে মোৰ দোকানত সম্পূৰ্ণ খুলি লৈ মোটামুটি এটা দলে আৰু গোটেইখিনি বস্তু নি পেলাই শেষে কৰিছে। তাৰে ভিতৰত লাষ্টৰ যিজন আছে, যিজনক মানে কি মই ধৰোঁ মোৰ কেছ বাকচটো, খালী কেছ বাকচটোহে তাৰ লগত থাকে, বাকীখিনি লৈ তাৰ হেৰি কৰে আৰু কিবা কিবি খুচুৰা পইচা আছিল সেইখিনি লৈ কেছ বাকচটো হেৰি তাক ধৰোঁ মোৰ দোকানৰ সন্মুখত। তাৰপিছত সি কি কৰে মোক মানে কি ধকা দি মোৰ মন্দিৰৰ ৱাল ভাঙি পেলায়।